মই বৰ্তমান আছোঁ অসম অৰুণাচল সীমান্তৰ হাঁহাটি পঞ্চায়তৰ শদিয়া বিধানসভা সমষ্টিৰ এটা অঞ্চল। এই অঞ্চলটোত যোৱা বছৰ ইয়াতে এই আমি যিটো অঞ্চলত আছোঁ এইটো হৈছে এটা ঘাট। এই ঘাটটোত যোৱা বছৰ ইয়াত নিৰ্মাণ কৰা হৈছিল জুবিন গাৰ্গ সেতু, কিন্তু এতিয়া জুবিন গাৰ্গ সেতুৰ ইয়াত একো চিন চাপ নাই, কাৰণ জুবিন গাৰ্গ সেতু ইয়াৰ মথাউৰি গৰাখহনীয়া আৰু পানীয়ে জুবিন গাৰ্গ সেতু সম্পূৰ্ণ নষ্ট কৰি পেলাইছে। আৰু ইয়াত এই দুখন গাঁৱৰ যাতায়াতৰ একমাত্ৰ ব্যৱস্থা তেখেতলোকৰ আছে এখন টুলুঙা নাও। এই টুলুঙা নাৱৰ দিয়ে ইয়াৰ ৰাইজসকল তেখেতলোকে অহা যোৱা কৰিব লাগে আৰু ইয়াৰ সম্পূৰ্ণ তেখেতলোকৰ খাদ্য সামগ্ৰী নিয়া ইয়াত টুলুঙা নাও হয়। আৰু এই অঞ্চলটোত বৰ্তমান তেখেতলোকৰ গৰাখহনীয়া সমস্যা এটা ডাঙৰ সমস্যা হৈ পৰিছে। ৰাস্তা পদূলি ইয়াত একো নাই, স্কুল তেখেতলোকৰ নাই, মাত্ৰ এখন এল পি স্কুল আছে, বিজুলী বাতি তেখেতলোকৰ ব্যৱস্থা নাই। মোৰ লগত আছে ইয়াৰ স্থানীয় যুৱক, তেখেতলোকে কি কয় ইয়াৰ সমস্যাৰ বিষয়ে, তেখেতলোকৰ সমস্যাৰ বিষয়ে কি ক'ব আপোনালোকৰ অঞ্চলটোৰ বিষয়ে? আমাৰ যি থাপাবাৰী অঞ্চল, এই সীমান্ত টেঙাপানী, থাপ মজবাৰী, বগৰবাৰী, কচুটো, আমাৰ 10খন গাঁৱৰ এটা বহুত ডাঙৰ জ্বলন্ত সমস্যা হৈছে গৰাখহনীয়া, যিটো আমাৰ অঞ্চলত প্ৰতি বছৰে শ শ বিঘা নদীয়ে গৰাখহনীয়া গৰাখহা যায়। সেইদৰে কি হয়, আমাৰতো বহুত ডাঙৰ সমস্যা হৈছে। আমি প্ৰত্যেক বছৰে আমি ইয়াৰ বিষয়ে আমি চৰকাৰক অৱগত কৰোঁ, কিন্তু কি হয় কোনো ধৰণৰ বিহিত ব্যৱস্থা নলয়। আজি দহ বছৰ কাল শদিয়া সমষ্টিত জগদীশ ভূঞাদেৱে অধীনত আছিল, কিন্তু তেওঁ কোনো ধৰণৰ ব্যৱস্থা নল'লে। এতিয়া বৰ্তমান বলিন চেতিয়াদেৱেও 15 বছৰ কাল ইয়াত অধিকাৰ কৰি আছে, কিন্তু কি হয় সি কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আমাৰ গৰাখহনীয়া সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত। সেইটো কাৰণে কি হয়, এইবুলি আমি গোটেই 10খন গাঁৱে একগোট হৈ আমি এটা সিদ্ধান্ত লৈছোঁ, এইবাৰ যদি বিধানসভা ইলেকশ্যনৰ আগত বলিন চেতিয়াদেৱে বা অসম চৰকাৰে যদি আমাৰ যি গৰাখহনীয়া বা আমাৰ যি টেঙা সীমান্ত টেঙাপানী গাঁৱৰ যি যাতায়াত ব্যৱস্থা, যিটো ঘাটৰ যি পাৰ হোৱাৰ যিটো ব্যৱস্থা, তাত যদি কোনো ধৰণৰ বিহিত ব্যৱস্থা নলয়, তেনেহ'লে এইবাৰ আমি গোটেই সম্পূৰ্ণ 10খন গাঁও মিলি আমি প্ৰতিজ্ঞাবদ্ধ হ'ম যে আমি কোনো ধৰণৰ ভোট প্ৰদান নকৰোঁ বিধানসভাত। আৰু আমি এবাৰ স্পষ্টভাৱে কৈ দিছোঁ, যদি বিধানসভা ইলেকশ্যনৰ আগত আমাৰ যদি সমস্যাবোৰ সমাধান কৰিবলৈ যদি কোনো প্ৰতিশ্ৰুতি নিদিয়ে, কোনো ধৰণৰ বিহিত ব্যৱস্থা নলয়, তেনেহ'লে এবাৰ আমি গণ প্ৰতিবাদত বহিম বুলি আমি স্পষ্টভাৱে জনাই দিছোঁ। যিহেতু দেখিলে যে স্থানীয় যুৱকে কি কৈছে আৰু ভিডিঅ' জানে স্থুলন দেখাব ইয়াৰ যাতায়াতৰ ব্যৱস্থা আৰু ইয়াৰ গৰাখহনীয়া সমস্যাটো, যিহেতু এয়া হৈছে ইয়াৰ গৰাখহনীয়া। ইয়াত চপৰা চপৰা ইয়াত মাটি খহিবলৈ ধৰিছে আৰু এনেদৰে খহি কিনি ইয়াৰ কৃষিভূমিবিলাক পানীত দিহিং নৈত বৰ্তমান জাহ গৈছে।